হাতিজান গছ মাখিজান পাত যোনে ক'ব নহয় গোলামৰ জাত বেয়া নাপাব প্ৰশ্নটো বেয়া কিন্তু উত্তৰটো বৰ ধুনীয়া চবেই খায় মাইকে মানে বেছি খায় দে আমি ফুৰ্তিহে কৈছো দেই আজিহে ফুৰ্তি কালিয়া পাই জানৰ ঘৰত নাহো ইয়াৰ ঘৰতো নাযাওঁ মোৰ জোঁৱাই হ'ল কি হ'ল আপুনি তাতো বিয়া পাতিবলৈ নাযাব তাৰ বাবে আমাৰ সহায় সহযোগ আদৰি নিব নালাগিব